২৬ৰ নিৰ্বাচনী যুঁজৰ পূৰ্বে ভংগ নহয় বিৰোধী ঐক্য। কিন্তু পঞ্চায়তত একলা চল নীতি কংগ্ৰেছ। কংগ্ৰেছৰ দৰে পঞ্চায়তত অকলেই যুঁজ দিব আপেও। লোকসভা নিৰ্বাচনত বিৰোধী ঐক্য একেলগে যুঁজত অৱতীৰ্ণ হলেও পঞ্চায়ত নিৰ্বাচনৰ সময়ত নাথাকিব সেই মিত্ৰতা। নৱেম্বৰ মাহত ৰাজ্যত হ'বলগীয়া পঞ্চায়ত নিৰ্বাচনত অকলে শক্তি প্ৰদৰ্শন কৰাৰ চিন্তা চৰ্চা কৰিছে কংগ্ৰেছে। দলটোৱে এতিয়া চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰা নাই যদিও অকলে নিৰ্বাচন খেলাৰ ইংগিত প্ৰদান কৰিছে সভাপতি ভূপেন বৰাই। ২০২৬ৰ বিধানসভাৰ বাবে কোনখন পঞ্চায়তত কংগ্ৰেছৰ শক্তি কিমান আছে তাৰ বাবে অকলে পঞ্চায়তত যুঁজ দিব কংগ্ৰেছে। পঞ্চায়ত নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কংগ্ৰেছে আৰম্ভ কৰিব জোনাইৰ পৰা সোণাইলৈ যাত্ৰা। পঞ্চায়ত নিৰ্বাচন যিকোনো এটা দলে আন এটাৰ লগত যদি বুজাবুজি কৰিব বিচাৰে ৰাজ্যিক ভিত্তিত এইটো সম্ভৱ নহয়। কেলে এটা বিধানসভা সমষ্টিত যদি ২০খন পঞ্চায়ত থাকে তেতিয়াহ'লে আপুনি ২০০জন ৱাৰ্ড মেম্বাৰক ইলেকশ্যন খেলাব লাগিব। এখন জিলাৰ ২০০০জন ৱাৰ্ড মেম্বাৰ বাছনি প্ৰক্ৰিয়াটো গুৱাহাটীত বহি পেলাই কৰাটো সম্ভৱ নহয়। সেইকাৰণে আমি আমাৰ ফালৰ পৰা জিলা কংগ্ৰেছবিলাককে কৰ্তৃত্ব দিম। তাত বিজেপি বিৰোধী শক্তিবিলাকৰ লগত জিলাবিলাকে জেগা অনুসৰি পৰিস্থিতি অনুসৰি কথা পাতি সিদ্ধান্ত ল'ব। কংগ্ৰেছৰ নিচিনাকৈ অকলে পঞ্চায়তত যুঁজিব আপীল। প্ৰথমবাৰলৈ পঞ্চায়তত যুঁজাৰ ইচ্ছা কৰা আপ অসমৰ নিৰ্বাচনী বুজ ল'বলৈ বৃহস্পতিবাৰে আহিব অসমলৈ। দিল্লীৰ কেবিনেট মন্ত্ৰী গোপাল ৰায় আহিব অসমলৈ। এনেও পঞ্চায়ত নিৰ্বাচনত ৱাৰ্ডৰ যি নিৰ্বাচন হ'ব এই নিৰ্বাচনবিলাকততো হেৰি নাথাকিব, চিম্বল নাথাকিব। কিন্তু চিম্বল নাথাকিব গতিকে সিমান এটা কথা নাই, গতিকে আমি এই নিৰ্বাচনটো আমি অকলে খেলিম বুলি ভাবিছোঁ। বিৰোধী ঐক্য পঞ্চায়ত নিৰ্বাচনত পৃথকে অৱতীৰ্ণ হলেও বিজেপি মিত্ৰজোঁটে একেলগে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনাই অধিক। এতিয়ালৈকে মিত্ৰজোঁটৰ সৈতে হোৱা আলোচনাত বিজেপিৰ সৈতে একেলগে খেলাৰ ইচ্ছা প্ৰকাশ কৰিছে অসম গণ পৰিষদে। এতিয়ালৈকে পঞ্চায়তৰ বিষয়টোত আমাৰ কোনো আলোচনা হোৱা নাই দুয়োটা দলৰ মাজত। আৰু দেখা যায় যে আমাৰ মতামতবিলাক প্ৰায় এলায়েন্সত যায়। একলা চল নীতি গ্ৰহণ কৰি কংগ্ৰেছ বা আপে পঞ্চায়তত কি ফলাফল দেখুৱায় সেয়া সময়তহে হ'ব লক্ষণীয়। উল্লেখযোগ্য যে যোৱাবাৰৰ নিৰ্বাচনত অকলে পঞ্চায়ত নিৰ্বাচন খেলিছিল অসম গণ পৰিষদে। হীৰক জ্যোতি মালাকাৰ আৰু অসীম দত্ত ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ২৬ৰ নিৰ্বাচনী যুঁজৰ পূৰ্বে ভংগ নহয় বিৰোধী ঐক্য। কিন্তু পঞ্চায়তত একলা চল নীতি কংগ্ৰেছ। কংগ্ৰেছৰ দৰে পঞ্চায়তত অকলেই যুঁজ দিব আপেও। লোকসভা নিৰ্বাচনত বিৰোধী ঐক্য একেলগে যুঁজত অৱতীৰ্ণ হলেও পঞ্চায়ত নিৰ্বাচনৰ সময়ত নাথাকিব সেই মিত্ৰতা। নৱেম্বৰ মাহত ৰাজ্যত হ'বলগীয়া পঞ্চায়ত নিৰ্বাচনত অকলে শক্তি প্ৰদৰ্শন কৰাৰ চিন্তা চৰ্চা কৰিছে কংগ্ৰেছে। দলটোৱে এতিয়া চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰা নাই যদিও অকলে নিৰ্বাচন খেলাৰ ইংগিত প্ৰদান কৰিছে সভাপতি ভূপেন বৰাই। ২০২৬ৰ বিধানসভাৰ বাবে কোনখন পঞ্চায়তত কংগ্ৰেছৰ শক্তি কিমান আছে তাৰ বাবে অকলে পঞ্চায়তত যুঁজ দিব কংগ্ৰেছে। পঞ্চায়ত নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কংগ্ৰেছে আৰম্ভ কৰিব জোনাইৰ পৰা সোণাইলৈ যাত্ৰা। পঞ্চায়ত নিৰ্বাচন যিকোনো এটা দলে আন এটাৰ লগত যদি বুজাবুজি কৰিব বিচাৰে ৰাজ্যিক ভিত্তিত এইটো সম্ভৱ নহয়। কেলে এটা বিধানসভা সমষ্টিত যদি ২০খন পঞ্চায়ত থাকে তেতিয়াহ'লে আপুনি ২০০জন ৱাৰ্ড মেম্বাৰক ইলেকশ্যন খেলাব লাগিব। এখন জিলাৰ ২০০০জন ৱাৰ্ড মেম্বাৰ বাছনি প্ৰক্ৰিয়াটো গুৱাহাটীত বহি পেলাই কৰাটো সম্ভৱ নহয়। সেইকাৰণে আমি আমাৰ ফালৰ পৰা জিলা কংগ্ৰেছবিলাককে কৰ্তৃত্ব দিম। তাত বিজেপি বিৰোধী শক্তিবিলাকৰ লগত জিলাবিলাকে জেগা অনুসৰি পৰিস্থিতি অনুসৰি কথা পাতি সিদ্ধান্ত ল'ব। কংগ্ৰেছৰ নিচিনাকৈ অকলে পঞ্চায়তত যুঁজিব আপীল। প্ৰথমবাৰলৈ পঞ্চায়তত যুঁজাৰ ইচ্ছা কৰা আপ অসমৰ নিৰ্বাচনী বুজ ল'বলৈ বৃহস্পতিবাৰে আহিব অসমলৈ। দিল্লীৰ কেবিনেট মন্ত্ৰী গোপাল ৰায় আহিব অসমলৈ। এনেও পঞ্চায়ত নিৰ্বাচনত ৱাৰ্ডৰ যি নিৰ্বাচন হ'ব এই নিৰ্বাচনবিলাকততো হেৰি নাথাকিব, চিম্বল নাথাকিব। কিন্তু চিম্বল নাথাকিব গতিকে সিমান এটা কথা নাই, গতিকে আমি এই নিৰ্বাচনটো আমি অকলে খেলিম বুলি ভাবিছোঁ। বিৰোধী ঐক্য পঞ্চায়ত নিৰ্বাচনত পৃথকে অৱতীৰ্ণ হলেও বিজেপি মিত্ৰজোঁটে একেলগে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনাই অধিক। এতিয়ালৈকে মিত্ৰজোঁটৰ সৈতে হোৱা আলোচনাত বিজেপিৰ সৈতে একেলগে খেলাৰ ইচ্ছা প্ৰকাশ কৰিছে অসম গণ পৰিষদে। এতিয়ালৈকে পঞ্চায়তৰ বিষয়টোত আমাৰ কোনো আলোচনা হোৱা নাই দুয়োটা দলৰ মাজত। আৰু দেখা যায় যে আমাৰ
মতামত বিলাক প্রায় এলায়েন্সত যায়। একলা চলো নীতি গ্রহণ করে কংগ্রেস বা আপে পঞ্চায়েতত কি ফলাফল দেখায় হিয়া সময়তে হব লক্ষণীয়। উল্লেখযোগ্য যে যোৱাবাৰৰ নির্বাচনত অকলে পঞ্চায়েত নির্বাচন খেলিছিল অসম গণ পৰিষদে। হিরক জ্যোতি মালাকার আর অসীম দত্ত রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।